নমস্কাৰ মাইক্ৰ'ছফ্ট এক্সেলত কেনেকৈ তৎক্ষণাত ৰ' আৰু কলম ইনচাৰ্ট আৰু ডিলিট কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। লগতে কলম এটাৰ ডাটাবিলাক অইন এটা কলমলৈকে কেনেকৈ লৈ যাব পাৰি সেই কথাখিনিও আজি আমি এই ভিডিঅ'টোতে আলোচনা কৰিম। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। মই এতিয়া এড্ৰেছৰ আগত এটা কলম ইনচাৰ্ট কৰিব লাগে, সেইকাৰণে মই এড্ৰেছৰ এই যিটো কলম হেডিং আছে সি তাত ক্লিক কৰিব লাগিব। সিত ক্লিক কৰি দিয়াৰ লগে লগে এই যিটো কলম গোটেই কলমটো সিলেক্ট হৈ গৈছে। তেতিয়া আপুনি কন্ট্ৰল শিফ্ট প্লাস চিন মাৰিব। যিমানবাৰ এই কন্ট্ৰল শিফ্ট প্লাস চিন মাৰে সিমানটা কলম ইনচাৰ্ট হ'ব। আৰু আপুনি যদি সিলেক্ট হৈ থকা কলমটো ডিলিট কৰিব বিচাৰে আপুনি কন্ট্ৰল মাইনাস মাৰক। চাওক লগে লগে কলমটো ডিলিট হৈ গৈছে। এনেকৈ আপুনি যিমানটা কলম ডিলিট কৰিব বিচাৰে সেনেকৈ আপুনি কৰিব পাৰে। কন্ট্ৰল মাইনাস মাৰিলে কলম এটা ডিলিট হ'ব। এড্ৰেছৰ আগত এটা কলম ইনচাৰ্ট কৰিব লাগে। আৰু যদি আমি কলম হেডিং সিত ক্লিক নকৰি আমি সেই কলমটোৰ যিকোনো এটা সেলত ক্লিক কৰোঁ আৰু তাৰপিছত যদি আমি কন্ট্ৰল শিফ্ট প্লাস চিন দবাই দিওঁ তেতিয়া এই ইনচাৰ্ট ডায়লগ বক্সখন দেখা দিব। আৰু ইনচাৰ্ট ডায়লগ বক্সখনৰ আপুনি এনটিআৰ কলমত ক্লিক কৰি অকে ক্লিক কৰিলেহে আপোনাৰ এটা কলম ইনচাৰ্ট হ'ব। গতিকে আপুনি ইয়াত ক্লিক নকৰি আপুনি সেই কলম হেডিং সিত ক্লিক কৰি কন্ট্ৰল শিফ্ট আৰু প্লাস টিপি দিয়ক, এটা কলম ইনচাৰ্ট হৈ যোৱা দেখা পাব। আকৌ আপুনি ৰ' এটা যদি ইনচাৰ্ট কৰিবলৈ ৰ' হেডিঙত ক্লিক নকৰি এই যিকোনো এটা সেলত ক্লিক কৰে আৰু আপুনি কন্ট্ৰল শিফ্ট প্লাস চিনত টিপি দিয়ে তেতিয়া দেখা পাব সেই ইনচাৰ্ট ডায়লগ বক্সখন আহি গৈছে। এতিয়া আপুনি এই এনটিআৰ ৰ' যিটো অপশ্যন আছে সেইটো আপুনি বাছিব লাগিব আৰু অকেত ক্লিক কৰিলে আপুনি এটা ৰ' ইনচাৰ্ট হৈ যোৱা দেখা পাব। আৰু ৰ'টো ডিলিট কৰিব লাগিলে সেই ৰ' হেডিঙত ক্লিক কৰিব আৰু কন্ট্ৰল মাইনাস টিপি দিব। এইবাৰ মাউচেৰে কেনেকৈ কলম আৰু ৰ' ইনচাৰ্ট কৰিব পাৰি সেইটো দেখুৱাবলৈ ওলাইছোঁ, চাই থাকিব, নিশ্চয় ভাল পাব। চেক্সৰ সোঁচাইডে এটা যদি ব্লেংক কলম লাগে কেনেকৈ আমি এটা ব্লেংক কলমটো আমি ক্ৰিয়েট কৰিম। তৎক্ষণাত ব্লেংক কলম হ'ব লাগে। আপুনি আৰু ইনচাৰ্ট অপশ্যনলৈ যাব নালাগে, ইনচাৰ্ট সিট কলম অপশ্যনত ক্লিক কৰিব নালাগে, তৎক্ষণাত হৈ যাব। চাব আপোনালোকে এইখিনিতে মন কৰক এটা প্লাস চিন আহি গৈছে। মই প্লাস চিনটো কোনখিনিত দেখা দিছে এইটো দেখুৱাইছোঁ আপোনালোকক। চাওক এইখিনিত প্লাস চিন এটা আহি গৈছে। আপোনাৰ সেই প্লাস চিন দেখাৰ পিছত আপুনি কি কৰিব, শিফ্ট প্ৰেছ কৰি সোঁচাইডে টানি দিব। যিমানটা কলমলৈকে টানি দিয়ে সিমানটা কলম আপোনাৰ ব্লেংক কলম ইনচাৰ্ট হ'ব। আপুনি ব্লেংক কলমটো ইনচাৰ্ট হোৱা দেখা পাইছে। এনেকৈ এটা ব্লেংক কলম ইনচাৰ্ট কৰিব পাৰে আৰু যিমান টানি দিয়ে সিমানটা ব্লেংক কলম পাই যাব আপুনি। এতিয়া যদি আপোনাৰ কলমটো ডিলিট কৰিব লাগে বুলি ভাবে আপুনি কলম হেডিং ডিত ক্লিক কৰক, তাৰপিছত কন্ট্ৰল মাইনাস প্ৰেছ কৰক, কলমটো ডিলিট হৈ গৈছে। তাৰপিছত তেনেকৈ আমি ৰ' হেডিং চাওক, ৰ' যদি লাগে ৰ' হেডিঙত ক্লিক কৰক। ধৰক 4 নম্বৰ ৰ'ৰ পিছত আপোনাৰ ব্লেংক ৰ' লাগে, আপুনি কি কৰিব এই প্লাস চিনটো দেখা পাব। এইখিনিত প্লাস চিনটো আহি গৈছে। এতিয়া আপুনি শিফ্ট ধৰি যিমানটা ৰ' তললৈকে টানে সিমানটা ৰ' ইনচাৰ্ট হৈ গৈছে। আৰু যদি ৰ' কেইটা ডিলিট কৰিব বিচাৰে 5, 6, 7 এই যিটো ৰ' হেডিং আছে তাত আপুনি সিলেক্ট কৰি দিয়ক ক্লিক কৰি, তাৰপিছত কন্ট্ৰল মাইনাস প্ৰেছ কৰক। চাওক ডিলিট হৈ গৈছে। নিশ্চয় আপোনালোকে বুজি পালে যে কেনেকৈ তৎক্ষণাত ৰ' আৰু কলম ইনচাৰ্ট আৰু ডিলিট কৰিব পাৰি। এতিয়া মই দেখুৱাম যে এটা ৰ' বা এটা কলম অইন এঠাইলৈ তৎক্ষণাত কেনেকৈ নিব পাৰি। চাওক ধৰক আপুনি চেক্সটো এই কাষ্টৰ পিছত নিব বিচাৰিছে, লাষ্টৰ পিনে নিব বিচাৰিছে, তেতিয়া আপুনি কি কৰিব, কলম আপুনি সিলেক্ট কৰিছে, সেই কলমটো আপুনি লক্ষ্য কৰিলে দেখা হ'ব যে বৰ্ডাৰ যে আছে বৰ্ডাৰটো অকণমান বল্ড হৈছে। সেই বৰ্ডাৰত ক্লিক কৰি আপুনি ইফালে শিফ্ট প্ৰেছ কৰিব লাগিব আৰু সেই বৰ্ডাৰত ক্লিক কৰি আপুনি এনেকৈ টানি দিয়ক। টানি দিলে আপুনি দেখা পাইছে এতিয়া চাওক কাষ্ট আৰু ফোন নাম্বাৰৰ মাজৰ যিডাল লাইন সেইডাল বল্ড হৈছে, ডটেড এটা লাইন হৈছে, তাত এৰি দিয়ক। চেক্সটো আপুনি কাষ্টৰ পিছত আহি যোৱা দেখা পাইছে। তেনেকৈ কি কৰিব পাৰি, এটা কলমো তেনেকৈ এটা কলম আন এঠাইলৈ লৈ যাব পাৰি। এতিয়া যদি আপুনি বিচাৰে যে এমপ্লয় আইডিটো আমাক লাষ্টতো লাগে তেতিয়া আপুনি কি কৰিব, চাওক আপুনি কন্ট্ৰল শিফ্ট প্ৰেছ কৰিব লাগিব। এইবাৰ কন্ট্ৰল শিফ্ট প্ৰেছ কৰাৰ পিছত সেই একেই বৰ্ডাৰটোত ক্লিক কৰিব, যিটো আমাৰ বৰ্ডাৰ আছে কলমৰ বৰ্ডাৰত ক্লিক কৰিব। বৰ্ডাৰত ক্লিক কৰি এনেকৈ টানি লৈ আহিব। চাওক এমপ্লয় আইডি তাতো আছে ইয়াতো আছে। নিশ্চয় আমাৰ এই ভিডিঅ'টো ভাল পাইছে। যদি ভাল পাইছে ভিডিঅ'টো লাইক আৰু কমেণ্ট কৰাৰ উপৰিও শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈকে ইমানেই, ধন্যবাদ।